আজি আমাৰ ব্লগ বনাব ভিডিঅ'য়ে যিসকলে ভিডিঅ' বোলে কৈছোঁ আমাৰ এখেতে কাৰণ এতিয়া গৈ আছে আমাৰ এখেতে কেচিনো আৰু মই নাযাওঁ আৰু এখেতৰ লগত যাব দাদা আৰু দাদাহঁতৰ আলহী আছে এখেতে আজি গোটেই ব্লগটো বনাব গতিকে মই ব্লগটো আৰম্ভণি কৰিলোঁ গতিকে চাই থাকিব এইফালে আহা আৰু এতিয়া আহি আছে আমাৰ ঘৰলৈ আলহী আগৰ ভিডিঅ'টোত দেখিছে আলহী ছিলে আমাৰ ঘৰলৈ আলহী গ'ল দুপৰীয়া আৰু এতিয়া আবেলিৰ সময় এতিয়াও আলহী আহি আছে মানে বাইদেউহঁতক আমাৰ ইয়াত থৈ দাদাহঁত যাব আমি নাযাওঁ এতিয়া বেবী এলাউড নাই বুলি শুনিছোঁ যিহেতু কৰোনাৰ সময় সেইবাবে আৰু পুৰা আৱাজ এন মাৰি কেনেকুৱা লাগিছে অকলে অকলে গৈ আছা অকলে মানে মোৰ ল'ৰা ছোৱালী এলাও কৰা নাই সেইকাৰণে ভালকে ব্লগ বনাবা বাপৰে থ্যাংক ইউ এয়া মোবাইলটো তোমাৰ হাতত তুলি দিলো আৰু দিয়াচোন কেনেকুৱা মোবাইলটো ধৰিব নাজানে বোলে এইফালে তেতিয়াহ'লে কম বোলো কেচিনো চাই যিসকলে মানে দেখা নাই আৰু যিসকলে তো দেখিছে তেওঁলোকেতো গম পায় কেচিনলৈ গৈ কিমান ধামাকা হয় কিমান ভাল লাগে আৰু পইচা বেছি উৰুৱাই নাহিবা আৰু মোৰ মাত্ৰ অলপ আজি কিবা হৈ আছে যাবা খাবা চাবা আহিবা এয়া আমাৰ আলহী আহি পালে আৰু এইফালে অসমৰ পৰা বাইদেউহঁতৰ আলহী হয় খাই বোৱাৰী ন আৰু এইফালে বাইদেউৰ ভাইটি আৰু দাদা আছে দাদা ভাইটি আৰু আমাৰেও আৰু দুজনমান আছে এওঁলোকে যাব আৰু এইফালে আমি লেডিজ পাৰ্টি আমাৰ ইয়াতে পাৰ্টি কৰিম ন যোৱা মোবাইলটো লোৱা ভিডিঅ' বনাবা গোটেইকেইটাই মিলি বনাবা আৰু এয়া আমি পাঞ্জিমত থকা কেচিনো আহি পালোঁ আৰু এইখন হৈছে এণ্ট্ৰি গেট আৰু এতিয়া আমি ডেল্টিন জেকত যাম গতিকে আমি ভিতৰলৈ সোমাই যাব লগ আৰু একেলগতে কেইবাখনো এণ্ট্ৰি গেট আছে এইখন হৈছে মেজেষ্টিক প্ৰাইডৰ গেট আৰু আমি যাম কোনখনত আপোনালোকে গম পাইছে ডেল্টিন জেক আৰু ভিতৰত আচলতে ভিডিঅ' কৰিব বহুত ঠাইত এলাউড নাই তথাপিও মই যিখিনি পাৰোঁ আপোনালোকক দেখুৱাবলৈ ট্ৰাই কৰিম এতিয়া আমি ৱেটিং ৰুমৰ ফালে গৈ আছোঁ তাত কিছু সময় বহিব লাগিব কাৰণ সৰু জাহাজ এখন আহি আছে আমাক নিবলৈ এইখিনি সময় আমি ইয়াতে বহিম এয়া চাওক ৱেটিং ৰুম আমি পালোঁহি আহি ৱেটিং ৰুমটো চাওক আপোনালোকে বহুতেই ধুনীয়া হয় আৰু ইয়াত অলপ সময় বহাৰ পিছত মানে সৰু জাহাজখন আহি আছে আৰু সৰু জাহাজখনেৰে আমাক মেইন ডাঙৰ জাহাজখনলৈ লৈ যাব মানে কেচিনোখনলৈ খোৱা দেখিছে সৰু জাহাজখন আহি আছে আমাক ফাইনেলি নিবলৈ আৰু আমি আছোঁ এতিয়া মাণ্ডৱী নদীৰ ওপৰত আৰু মাণ্ডৱী নদীৰ ৰাতিৰ সৌন্দৰ্য চাওক আপোনালোকে কিমান ধুনীয়া এইখিনি ঠাই বিশেষকৈ এইখিনি ঠাই যিখিনি ঠাইত কেচিনো আছে বহুতেই ধুনীয়া দেখিবলৈ এয়া জাহাজখন আহি পালেহি আৰু এয়া চাওক মাণ্ডৱী নদীৰ ওপৰত থকা ফ্লাইঅভাৰ ব্ৰিজখন ৰাতি কিমান ধুনীয়া দেখি
আৰু এয়া আমি ডেল্টিন কেচিনো আহি পালোঁ চাওকচোন কিমান ডাঙৰ সন্মুখৰ পৰা আপোনালোকে চাই লওক একবাৰ আৰু এতিয়া আমি ভিতৰলৈ সোমাই আহিলোঁ আমাৰ লগতে আজি আপোনালোকেও এনজয় কৰক আৰু এয়া আমাৰ খোৱা আৰম্ভ হৈ গ'ল আৰু বহুত কিবা কিবি খাবলৈ আছে বহুতখিনিয়ে আৰু লগতে ডেন্স চাম গোটেই ৰাতিটো আজি এনজয় কৰিম ইয়াত আৰু এতিয়া বাজিছে ৰাতি 2টা আমি যাবলৈ ওলাইছোঁ ভাবিছিলোঁ গোটেই ৰাতি থাকিম বুলি কিন্তু থকা নহ'ল এতিয়া যাবলৈ ওলাইছোঁ যিমানখিনি টাইম থাকিলোঁ ইয়াতে বহুতে ভাল লাগিল আৰু বহুত বেছি এনজয় কৰিলোঁ তেতিয়াহ'লে আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ যদি ভাল লাগে ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব আৰু যিসকলে নতুনকৈ চাইছে আমাৰ ভিডিঅ' চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব